হাই ফ্রেন্ড, আজি আমি গৈ আছোঁ বিশ্বৰ ভিতৰতে সবতকৈ ডাঙৰ নদীদ্বীপ মাজুলীলৈ। আজি আমি ওলালোঁ মাজুলীলৈ, ব্ৰহ্মপুত্ৰ ৰিভাৰ পাৰ হৈ যাম। এই আমি ওলালোঁ, গৈ আছোঁ এতিয়া নিমাতী ঘাটলৈ। এতিয়া আমি আহি পালোঁ নিমাতী ঘাটলৈ। এতিয়া নিমাতী ঘাটত আহি আমি বাইকটো উঠাই দিলোঁ ফেৰীত, আৰু ইয়াতে দেখা পাই আছে ফেৰী এমবি জাহ্নৱী। এইটো এতিয়া ফেৰীটো এতিয়া এৰিলে আৰু আমি ভিতৰত বহি আছোঁ, যাত্ৰীবিলাকো বহি আছে। ধুনীয়া লাগিলে, প্ৰথম ফেৰীত উঠিলোঁ, আগতে ফেৰী অনুভৱ নাছিল, কিন্তু ভিতৰত বহি ধুনীয়া লাগিলে, ভাল লাগিলে। এতিয়া আমি লাহে লাহে যোৱা ষ্টাৰ্ট কৰিলোঁ এই ফেৰী এৰিলে। এতিয়া আমি যাম ইয়াৰ পৰা একদম অফলামুখ যিটো ঘাট আছে সেই ঘাটলৈ। এইটো একদম ব্ৰহ্মপুত্ৰৰ মাজত আছোঁ এতিয়া আমি। ফেৰীটো ইমান ধুনীয়াকৈ গৈ আছে যে গমেই পোৱা নাযায়, কিন্তু স্পীডতে গৈ আছে, এইটো একো গম পোৱা নাযায়। এইটো চাওক ফেৰী। এতিয়া আমি গৈ আছিলোঁ আৰু ইফালৰ পৰা ফেৰী আৰু এটা আহি আছিল। সেইটো ফেৰীটো একদম ফ্লাপ হৈ আছে, বহুত ডাঙৰ ডাঙৰ গাড়ীও উঠাইছে, মানুহো আছে। ব্ৰহ্মপুত্ৰৰ বুকুত এনেকৈ গৈ ভাল লাগে, ইয়াৰ দৃশ্যবিলাক চাই ভাল লাগে। এতিয়া মই আহিলোঁ ফেৰীৰ একদম পিছফালে। ফেৰীৰ পিছফালে এইটো দৃশ্যটো চাওক, যিটো ইঞ্জিন চলি আছে আৰু শব্দ হৈ আছে, এইটো হ'ল ইফালৰ আচলতে এইটো দুটা ইঞ্জিন আছে, এইটো এটা ইফালে এটা ইঞ্জিন চলি আছে আৰু এইটো ইফালে সেইটো ছাইডত আছে ইঞ্জিনটো। দেখুৱাই আছোঁ তোমালোকক, যিহেতু আহিছোঁৱে চব চাই যাওঁ। ইফালৰ ইঞ্জিনটো এইটো মটৰ, ডাঙৰ মটৰ চলি আছে, এইটোৱে ফেৰীটো আগুৱাই লৈ গৈ আছে। এতিয়া মই আকৌ ভিতৰত সোমাম পেছেঞ্জাৰ প্লেছত। এইটো এতিয়া মই আহিছোঁ একেবাৰে ফেৰীৰ ওপৰত, ফেৰীৰ ছদ বুলি ক'ব পাৰি আৰু। ফেৰীৰ ওপৰৰ ছদৰ পৰা দেখুৱাইছোঁ পিছফালৰ দৃশ্য। এইটো একদম চাৰিওফালে নদীয়ে নদী, আমি মাজত আছোঁ। এইটো চাওক, এইটো যিটো দেখা পাইছে আচলতে এইটো ড্ৰাইভাৰ বহি থাকে, ড্ৰাইভাৰে চলাই আছে। এইটো সৰু ঘৰ যিটো দেখিছে, এইফালে পেছেঞ্জাৰ বহি আছে, কথা পাতি আছে। আৰু ইয়াৰ পৰা চাওক সন্মুখৰ ফালে নদী চাৰিওফালে, মাজতে আমি আছোঁ, গৈ আছোঁ ধুনীয়াকৈ। এইটো এইজন ড্ৰাইভাৰ ধুনীয়াকৈ চলাই আছে। এতিয়া মই ইফালেদি ড্ৰাইভাৰৰ কাষে দিয়ে তলত নামি যাম। এইটো তলত নামি যোৱাৰ কাৰণে চিৰি, এইটো মই তলত নামি গৈ আছোঁ। এতিয়া মই একেবাৰে ইফালে ছাইডত আহিছোঁ। আচলতে ইয়াৰ পৰা ভালকৈ ভিডিঅ' কৰিব নোৱাৰি থাকিও কৰিছোঁ আৰু, ফেৰীটো চলি গৈ আছে যে। আৰু সেইটো আপোনালোকে যিটো দেখিছে ইফালে খুঁটিবিলাক, সেই খুঁটিবিলাক আচলতে যোৰহাটৰ পৰা মাজুলীলৈ সংযোগী যিটো দলং হৈ আছে, সেই দলঙৰ খুঁটাবিলাকহে পুতি আছে। দুয়োটা ছাইডতে দলঙৰ খুঁটিবিলাক প্ৰায় হৈয়ে গ'ল, মাজভাগত এইটো অংশত দুটা নহয় চাৰি পাঁচটামান খুঁটি পুতিলে আৰু খুঁটিৰ কাম হৈ যাব, তাৰপিছত ওপৰৰ কাম কৰিব পাৰিব। আৰু এনেকৈ আমি আহি পালোঁ মাজুলী। আই লাভ মাজুলী। ইয়াতে আহিলোঁ, এইটো দেখা পালোঁ। এতিয়া আহি আমি পালোঁ দক্ষিণ পাট সত্ৰ। এতিয়া দক্ষিণ পাট সত্ৰত আমি ভিতৰত সোমাই গৈ আছোঁ, মেইন গেট পোৱা নাই আচলতে। এইটো হ'ল মেইন গেট, যিটো দেখা পাই আছে এইটো মেইন গেট হয়। ভক্তও আহিছে বহুত, আমিও আহি পালোঁ। এতিয়া এইটো আপোনালোকক অলপ দেখুৱাম ভিতৰত কেনেকুৱা। এইটো মই ভিতৰত সোমাই গৈ আছোঁ, এইটো হ'ল মেইন গেটৰ পৰা ভিতৰত গৈ আছোঁ মই। এইটো চাওক চাৰিওফালৰ দৃশ্য,
এটা আচলতে বহুত ভিতৰত সোমাই যাব পাৰি সেইফালে, বহুত এৰিয়াটো ডাঙৰ হয়, কিন্তু মই ভিতৰত সোমাই যোৱা নাই কাৰণ সময়টো বহুত কম আছিল, সেইকাৰণে সোমাই নগ'লোঁ। এতিয়া বাহিৰৰ পৰাই দেখুৱাইছোঁ, সেইটো ছাইডত চাওক, সেইটো ছাইডতো ঘৰবিলাক বনোৱা আছে। তাৰপিছত তাৰ পৰা আমি ঘূৰি আহিলোঁ, আহি আমি কমলাবাৰী পালোঁ। কমলাবাৰীৰ পৰা এতিয়া আমি কমলাবাৰী সত্ৰলৈ গৈ আছোঁ। আচলতে এইটো ছাইডে এইটো ৰাস্তাৰে যাব লাগে কমলাবাৰী। তেনেকৈ আমি আহি পালোঁ কমলাবাৰী, যিটো নতুন সত্ৰ, দুটা সত্ৰ আছে, এইটো হ'ল কমলাবাৰী নতুন সত্ৰ আৰু সেইফালে এটা আছে। তো এইটো মই বহুত ভিতৰত সোমাই নাযাওঁ, এনেই বাহিৰৰ পৰা অলপ অলপ সময়ৰ নাটনিৰ কাৰণে বাহিৰৰ পৰাই কৰিছোঁ, দেখুৱাই আছোঁ আপোনালোকক। এইটো ইফালে চাওক, এইটো অলপ ডাঙৰ আছে, ইমান সৰু নহয়। ইফালে চাওক, এইফালেও আছে, ঘৰবিলাক বনোৱা আছে। আচলতে আজি বহুত মানুহ কম, দেওবাৰ কাৰণে নেকি বুজি নাপালোঁ, ইমান মানুহ দেখা নাই। এইটো গেষ্ট হাউচ আছে, এইটো চাওক, এইটো হ'ল কমলাবাৰী সত্ৰ। এতিয়া আমি তাৰ পৰা ওলাম আৰু। এতিয়া আমি ওলাই আহিলোঁ, এতিয়া সেইটো পুৰণা কমলাবাৰী সত্ৰ আছিল, এতিয়া আমি নতুনটোত গৈ আছোঁ। আহি আহি প্ৰায় পালোঁয়ে, এই সন্মুখতে আছে, এইটোৱে হ'ল উত্তৰ কমলাবাৰী সত্ৰ। এইটো বোলে পুৰণা কমলাবাৰী সত্ৰ এইটো কয় আৰু। এইটো একেবাৰে সৰু আৰু, এইখিনি নহয়, এইটো ছাইডত যিটো দেখা পাইছে এইটোহে সত্ৰ হয় এইটো। তাৰপিছত তাৰ পৰা আমি ওলাই আহিলোঁ, ওলাই আহি এতিয়া আমি গৈ আছোঁ টাউনৰ মাজেৰে, গৈ গৈ এতিয়া আমি মাজুলী কলেজ পাম আৰু। এতিয়া মাজুলী কলেজ পালোঁ, এইটো হ'ল মাজুলী কলেজ, মাজুলী কলেজৰ গেট আপোনালোকে চাব পাৰে। ভিতৰততো সোমোৱা নাই, বন্ধ হৈ আছে, বাহিৰৰ পৰাই দেখুৱাইছোঁ। মাজুলী কলেজ কমলাবাৰীত আছে। তাৰ পৰা আমি ওলাই আহিলোঁ, ওলাই আহোঁতে ৰাস্তাত দেখা পালোঁ ইমান ধুনীয়া এটা দৃশ্য, য'ত বিভিন্ন ধৰণৰ বনৰীয়া চৰাই ইয়াতে আহি পৰে আৰু ইয়াৰ পৰা মানুহবিলাকে চাব পাৰে। এইটো কিন্তু বহুত ধুনীয়াকৈ বনাই দিছে চোৱাৰ কাৰণে, ইয়াতে বহা ঠাই আছে, বহি বহি সেই চৰাইবিলাক চাব পাৰে। আচলতে ইয়াতে পৰিভ্ৰমী চৰাইবিলাক আহে, আমিও দেখা পালোঁ বহুত, এইফালে আছে চৰাইবিলাক। কিন্তু সময়ৰ নাটনিৰ কাৰণে খৰদৰ হ'ল আৰু আমি জলদি জলদি গুচি আহিলোঁ, কাৰণ ইফালে আকৌ ফেৰি নাপালে আকৌ অসুবিধা হৈ যাব। ইয়াতেও মানুহ থিয় হৈ চাব পাৰে চৰাইবিলাক, দূৰ দূৰণিৰ পৰা ভ্ৰমণ কৰিব আহে চৰাইবিলাক। এতিয়া আমি তাৰ পৰা এতিয়া গুচি আহিলোঁ, এতিয়া আমি ডাইৰেক্ট ঘাটলৈকে যাম। এতিয়া আমি আহি পাইছোঁ অফলামুখ ঘাট, আকৌ উভতি আহি পালোঁ। এতিয়া আমি ফেৰীত উঠিম, ফেৰীত উঠি আকৌ নিমাতী ঘাটলৈকে যাম। এতিয়া আকৌ মই বাইকটো ফেৰীত উঠাই আছোঁ, অফলামুখ যিটো ঘাট আছে সেইটো ঘাটত এতিয়া আমি আছোঁ আৰু মই বাইকটো ফেৰীত উঠাই দিলোঁ। আচলতে আজি ফেৰীত বহুত ভিৰ হৈ আছে, তাৰ কাৰণটো হ'ল ইমান গাড়ী দেখিছে, এইফালে দেখিছে, এইবিলাক বেছিভাগে আছে এখন বিয়া আহিছিল, এই বিয়াৰ যাত্ৰীবিলাক, বৰযাত্ৰীবিলাক। এই সন্মুখত যিটো গাড়ী দেখা পাইছে সেই গাড়ীটোত দৰা কইনা বহি আছে। তো আমাৰো বিয়া খোৱা খোৱাই লাগিছে আৰু, দৰা কইনাৰ যাত্ৰী হিচাপে আহি আছোঁ আৰু। এতিয়া এনেকৈ এৰিলে এতিয়া ফেৰীটো, এতিয়া লাহে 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 আমি আকৌ যাম নিমাতীঘাটলৈ, তাৰ পৰা আজিৰ মাজুলী ভ্ৰমণ।